আৰু এতিয়া মই আছো পেন্টালুনস আৰু ইয়া পেন্টালুনস আছে আদাবাৰী তিনিআলিৰ ওচৰত আৰু যদি ইয়াতে আপোনালোকে বিচাৰে ভিজিট কৰিব তেনেহলে আদাবাৰী ওচৰত তিনিআলিত আহিলে হ'ল আছো পাণ্ডুৰ পিনে যোৱা ৰাস্তাটোত পাণ্ডু কলেজৰ পিনে যোৱা ৰাস্তাটোত পাণ্ডু বুলি কয় আৰু এইখিনিতে আপোনালোকে দেখা পাইছে মালিগাঁৱৰ ভিৰ মই গৈ আছো চিধা চিধি পিছপিনে এইখন একচুৱেলি লোকেল এৰিয়া ইয়াতে বিশেষকৈ বেংগলী সম্প্ৰদায়ৰ মানুহ আপোনালোকে বেছি দেখা পাব ইয়াতে যদি বেছিকৈ আহে আপোনালোকে ইয়াতে যদি আহে আপোনালোকে বহুত পুৰণি মাৰ্কেট হয় আৰু লোকেল এৰিয়া হয় মই যদি আৰু অলপমান ভিতৰলৈকে যাওঁ তাতে পাম পাণ্ডু ঘাট য'ত ব্ৰিটিছৰ দিনৰে পৰা জাহাজত বস্তু অনা নিয়া কৰা হৈছিলে আৰু এতিয়া সেয়া বন্দৰ নাই ইয়াৰ পৰা উঠাই নিয়া হৈছে আৰু এতিয়া সেনেকুৱা জাহাজো আঁতৰৰ পৰা অহা ইয়াতে নহয় ব্ৰহ্মপুত্ৰ নদী যিহেতু জড়িত হৈ আছে ইয়াৰ লগত কিন্তু এতিয়া সেই দিন সেই জাহাজৰ দিন নাই আৰু এতিয়া এইবোৰ নাইকিয়া হৈ গৈছে তাৰ ঠাইত আপোনাৰ এতিয়া মাছমৰীয়াবোৰেহে নাৱেৰে তাতে চলাচল কৰে আৰু উমানন্দলৈকে যাব পাৰি সেইটো মই অলৰেডি মোৰ ভিডিঅ'ত আগতে দেখাইছোঁ উমানন্দ ঘাটৰ পৰা শুক্ৰেশ্বৰ ঘাট সেইটো হৈছে আপোনাৰ ধৰলুমুখৰ ওচৰত ইয়াতে যদি গুৱাহাটীৰ আশে পাশে আহি থকা হয় তেনেহ'লে এই এৰিয়াটো এক্সপ্ল'ৰ কৰিব পাৰি কিছু ক্ৰাউডি হয় বিশেষ একো নাই বজাৰ সমাৰবোৰ হয় আজিকালি ডাঙৰ ডাঙৰ কিছুমান দোকানো হৈছে যেনেকৈ মই আগতে অলপ আগতে পেণ্টালুনত সোমালোঁ thank you.
এতে কাপড়ের দোকানও আছে সৰু সুৰাকে লোকেল মানুহে এতে কাপড় কিনিবৰ কাৰণে বেছি দূৰত যাব নালাগে এতে সস্তাতে কাপড় পোৱা যায় ভাল কোৱালিটিৰ বিক্ৰী কৰে কিন্তু জানিব লাগিব বাচিবৰ কাৰণে ফুটপাথতে কাপোৰৰ দোকান দিছে ডাঙৰ ডাঙৰে ফুটপাথ বুলি ক'ব নোৱাৰি ফুটপাথৰ কাষতেই ডাঙৰ ডাঙৰকৈ চব দি পেলাই কাপোৰৰ দোকান দিছে মালিগাঁওৰ একদম চেণ্টাৰত ৰৈ আছোঁ এতিয়া বাকী সেয়াই লোকেল মাৰ্কেট হয় ইয়াতে বিশেষ দেখাবলগীয়া একো নাই আৰু মানুহৰ ভিৰ কিছু হয় আজি উইকেণ্ড হয় উইকেণ্ড মানে আপোনাৰ ফ্ৰাইডে ইয়াতে উইকেণ্ড হয় তো এই এদিনাখন মানে বহুত ভিৰ বেছি হয় মানুহৰ তো মই ইয়াৰ লোকেল সেইকাৰণে মই ইয়াৰ গোটেই লোকেল ডিটেইলছখিনি আপোনালোক ইয়াৰ গোটেই লোকেল ডিটেইলছ মই জানো ক'ত কি হয় কি নহয় সেয়াই আছিলে মানে লোকেল মাৰ্কেট কেনেকুৱা হয় এইটো আপোনালোকে গম পাব মোৰ ভিডিঅ'টো চালে এতিয়া উঠি আছোঁ নতুনকৈ উদঘাটন হয় এস্কেলেটৰ গুৱাহাটীৰ আদাবাৰীত আৰু মোৰ ফালে মা পিছপিনে উঠিব লাগে আৰু এতিয়া মালিগাঁও ফুৰি মই গৈ আছোঁ ঘৰলৈকে আপোনালোকক দেখালোঁ কেনেকুৱা হয় মালিগাঁৱৰ দৃশ্য যদি 5-6 দিনৰ কাৰণে ইয়াতে আহে আপোনালোকে তেনেহ'লে ওচৰে পাঁজৰে যদি থাকে তেনেহ'লে আহি পেলাই ঘূৰিব পাৰে আৰু সেয়াই তেতিয়ালৈকে গুড বাই